हेलो फ्रेंड्स मैं मौसुमी आपनालोक सकलोके वेलकाम करिसु मोर चैनल मौसुमी क्रिएशन्स डिजाइन स्टाइलলৈকে फ्रेंड्स এটা নতুন ভিডিও লৈ মই আপোনালোকৰ মাজত পুনৰ আহিছো আৰু আজিৰ ভিডিওটোত মই আপোনালোকক কেনেকৈ আমি পুৰণা লেগিংছৰ পৰা কিচেনত ইউজ কৰিব পৰা কিচেন হেংকি বনাব পাৰো হেতু মই দেখুৱাম সো ভিডিওটো ভালকৈ চাব যদি ভাল লাগে লাইক শেয়াৰ কমেন্টস কৰি দিব আৰু চেনেল যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে কৰি লব আৰু চেনেল সাবস্ক্ৰাইব কৰতে বেল আইকনটো লগে লগে প্ৰেছ কৰি দিব এটা ভিডিওটোলৈ আগবাঢ়ি যাওঁ फ्रेंड्स किचेन हेंकी बनाबो कारणे आपनालोके एने धৰণৰ जिबिलाक पुराना लेगिंग्स থাকে हे पुराना लेगिंग्स तो आपनालोके লৈ লব মই ইয়াত এখন লেগিংস লৈছো আৰু आपनालोके দেখি আছে ইয়াতে চাওক আৰু এটো লেগিংস টোৰ যেটো মানে ইলাস্টিক থাকে আমাৰ কমৰত সেই ইলাস্টিক টো লুজ হৈছে সো হিটোৰ কাৰণে মই এই লেগিংস টো ব্যৱহাৰ নকৰো মই এনে ৰাখি থৈ দিছিলো সো এটো মই ইয়াৰে পৰা আজি মই আপোনালোকক কেনেকৈ আমি এই কাপোৰটো ৰিউজ কৰিব পাৰো হেতু মই দেখুৱাম কিচেনৰ কাৰণে সো फ्रेंड्स আপোনালোকে এটা চাই থাকিব প্ৰথমতে এটো মাজেটি মই কাটি দিম কেচিৰ সহায়ত এটা মাজৰ পাৰ্টটো মই আপোনালোকক কাটি দেখুৱাম এইটো সব फ्रेंड्स মই ইয়াতে মাজেদি এটো কাটি লৈছো তাৰ পিছত আমাৰ এখিনি হৈছে আমাৰ কমৰৰ অংশটো সো এখিনি মই ইলাস্টিক খিনি অতৰাই লম ইয়াতে আমাৰ দুটা ওলাব মই এটা বনাই দেখুৱাম আৰু অইন এটা যেটো পাৰ্ট আছে হেতু আপোনালোকে একে প্ৰসেছতে বনাব পাৰিব ঠিক আছে সো এটো মই অতৰাই দিছো এটো মই আপোনালোকক এটা বনাই দেখুৱাই আছো এতিয়া চাওক এটো আমাৰ লেগ পাৰ্টটো হয় সো এটো মাজেদি এটো মই কাটি দিম ইয়াতে চাওক এই যেটো মাজৰ পাৰ্ট আছে এই মাজৰ পাৰ্টটো ভৰিৰ মাজৰ অংশটো মই এখিনি কাটি দিম এখিনি আমাৰ সিলাই কৰা থাকে তো এটো মই কাটি দিম সিলাইৰ সমানে সমানে আপোনালোকে কাটিংটো কৰি যাব फ्रेंड्स लेगिंसर जेটো মাজভাগ থাকে লেগ পাৰ্টৰ সো হে সিলাইটো আমি কাটি লৈছো এইটো চাওক তাৰ পিছত এতিয়া যেহেতু লেগিংসটো বহুত অলপ দীঘল থাকে সো হিটোৰ কাৰণে আমি আমাৰ যেটো তলৰ পাৰ্ট থাকে মই দেখুৱাই আছো আপোনালোকক এইটো চাওক তলৰ পাৰ্টটো আমাৰ যেটো ওপৰৰ পাৰ্টস থাকে হেতুতকে অলপ কম থাকে সো হিটোৰ কাৰণে মই এখিনি অলপমান কাটি অতৰাই লম সো কিমানখিনি মই কাটিম মই আপোনালোকক জুখি দেখুৱাম তাৰ কাৰণে প্ৰথমতে আপোনালোকে কমৰৰ পাৰ্টটো ওপৰৰ ফালে ৰাখিব তাৰ পিছত সমানে দুই ভাঁজ কৰি দিব এইটো চাওক মইটো সমানে দুই ভাঁজ কৰি দিছো যেনেকুৱা লেগিংসটো থাকে হেমতে আপোনালোকে এটো সমানে দুই ভাঁজ কৰি ল'ব ঠিক আছে এইটো চাওক তাৰ পিছত আমাৰ যেটো তলৰ পাৰ্টটো অলপ কম থাকে সো হিটো মই দেখুৱাই আছো তলৰ পাৰ্টটো আপোনালোকে ভালকে সমানকে মিলাই ল'ব যেতে আমি যেটা কাটিং কৰিম কাটিং কৰা যেতে অসুবিধা নহয় তেনে ধুনিয়াকে আপোনালোকে মিলাই ল'ব সো মই আপোনালোকক দেখুৱাই দিছো এইটো চাওক এটো আমাৰ মানে তলৰ ফালৰ অংশটো সো এটো মই সমানকে মিলাই লৈছো যেনেকুৱা মুঠৰে লেগিংসটো থাকে তেনেকৈ মিলাই ল'ব ঠিক আছে এতিয়া মই কমৰৰ পৰা টেপডাল লম সো এটো টেপডাল মই কমৰত ৰাখিছো দেখুৱাই আছো আপোনালোকক এইটো চাওক ইয়াতে মই টেপডাল ৰাখিছো তাৰপিছত ইয়াৰ পৰা মই দীঘল ৰাখিম 27 সো 27 ত মই এটা মাৰ্কিং কৰি দিম দেখুৱাই আছো মই এইটো চাওক এটো হৈছে 27 সো 27 ত মই এটা মাৰ্কিং কৰি দিম সিধাকৈ প্ৰথমতে মই এটা দাগ দি লম এটো চাওক 27 লৈকে মই ৰাখিম এতিয়া মই এটা সিধাকৈ মাৰ্জিন টানি দিম এখিনি দীঘল মই ৰাখিম এতিয়া চাওক এই যেটো কমৰটো দেখিছে ইয়াৰ পৰা কমৰৰ পৰা
আমাৰ যিটো লেগ পাৰ্টটো তাৰে পৰা শেপটো নিমিলে, অলপ ইফালে বহল থাকে। সো যিখিনিৰ পৰা আমাৰ শেপটো মিলে নাই তাৰ পৰা আমি স্কেল পাতৰ সহায় লৈ আমাৰ যিখিনি মানে এক্সট্ৰা থাকে সেই এক্সট্ৰাখিনি আমি কাটি অতৰাই দিম, ঠিক আছে। সো স্কেল পাতৰ সহায় লৈ আমি সমানে সমানে আমাৰ লেগ পাৰ্টটোৰ লগত মিলাকে ইয়াতে মাৰ্জিন টানি ল'ম। এইখিনি কাপোৰ আমাৰ এক্সট্ৰা হ'ব, এইটো আমি ওলাই দিম কাটি। সমানকৈ কাটি ল'লে চিলাই কৰিবলৈ অসুবিধা নহয়, সো সেইকাৰণে মই এইখিনি এক্সট্ৰাখিনি ওলাই দিম। সো এইটো আমাৰ হৈ গ'ল। এতিয়া যিটো আপোনালোকে মাৰ্জিনটো দেখিছে সেই মাৰ্জিনটোৰ সমানে সমানে আপোনালোকে কাটিংটো কৰি ল'ব কেঁচিৰ সহায়ত। সো মই দেখুৱাই আছোঁ এতিয়া। এইটো চাওক ফ্ৰেণ্ডছ, এইটো কাটি কিনে মই অতৰাই দিছোঁ এইখিনি। এতিয়া আমাৰ যিটো তলৰ পাৰ্টছটো আছিলে লেগ পাৰ্টটো, সো সেইটোতো আমি মাৰ্জিন টানি থৈ দিছিলোঁ, এইটো আমি কাটা নাই। সো এইটো আমি এতিয়া কাটিংটো কৰি ল'ম আৰু মানে সমানে ভাঁজ কৰিব যাতে কাটিং কৰাৰ প্ৰব্লেম নহয়। এইটো হৈ গ'ল, এইখিনি আমাক নালাগে, আমি এইটো অতৰাই দিছোঁ। তাৰপিছত এইটো চাওক কাপোৰটো এতিয়া অলপ সমান হৈছে, বেকা তেৰা এতিয়া নাই, ঠিক আছে। সো এতিয়া মই এইটো আকৌ ভাঁজ কৰি দিম। এতিয়া ফ্ৰেণ্ডছ চাওক, লেগিংছটো কাটি লোৱাৰ পিছত আপোনালোকে এইটো ডাবল ফল্ড কৰি ল'ব। এইটো ডাবল ফল্ড কৰাই আছিলে কাটিং কৰোঁতে, সো এইটো ডাবল ফল্ডতে ৰাখিব। তাৰপিছত এইটো আপোনালোকে এনেকৈ মানে ভাঁজ কৰি দিব এবাৰ, ঠিক আছে। এইটো ভাঁজ কৰি দিব। কটা অংশটো এইটো চাওক, এইটো কটা অংশ, সো এইটো এনেকুৱাকৈ ভাঁজ কৰি দিব। এতিয়া ভাঁজ কৰাৰ পিছত এইটো আপোনালোকে আকৌ এবাৰ এনেকুৱাকৈ মাজত ভাঁজ কৰিব যাতে যিটো আমাৰ মানে কাটিং আছে, এই চাওক এইখিনি কটা অংশ, সো এই কটা অংশটো আপোনালোকে মাজত ৰাখিব। তাৰপিছত এইটো এনেকুৱাকৈ ফল্ড কৰি দিব, ঠিক আছে। এইটো ফল্ড কৰাৰ পিছত তাৰপিছত ইয়াতে আমি চিলাই কৰিব লাগিব। এইটো চাওক ফ্ৰেণ্ডছ, আমাৰ যিটো ছাইডৰ চিলাইবোৰ মই কৰি লৈছোঁ। এইটো চাওক, এই চিলাইবোৰ আপোনালোকে দেখিছে। এতিয়া মাজেদি আমি এই কাপোৰটো ভালকৈ বহিবৰ কাৰণে মাজেদি আৰু আমি ক্ৰছ চিলাই মাৰি দিম। সো এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ। চিলাই কৰিবলৈ অলপ অসুবিধা হয়, কিন্তু তথাপিও যদি আপোনালোকে চিলাইটো কৰি লয় তেতিয়া কাপোৰটো ভালকৈ ফিটিং হৈ থাকে আৰু মানে বাহিৰত ওলাই নপৰে কাপোৰখিনি যিখিনি আমি ভাঁজ কৰিছোঁ। সো সেইটোৰ কাৰণে আমি চিলাইটো ভালকৈ দিব লাগে, ঠিক আছে। সো এতিয়া মই আপোনালোকক মাজেদি চিলাই কৰি দেখুৱাই আছোঁ। এইটো চাওক ফ্ৰেণ্ডছ, কিচেনৰ কাৰণে যিটো মই হেংকি বনাইছিলোঁ, সো এইটো মোৰ ৰেডি হৈ গৈছে। আৰু এনেধৰণৰ হেংকি আপোনালোকে যিকোনো মানে কটন কাপোৰ বা লেগিংছৰ কাপোৰৰ সহায়ত আপোনালোকে বনাব পাৰিব। আৰু তেনেধৰণে যদি বনায় আপোনালোকৰ যিবিলাক মানে পুৰণা কাপোৰ থাকে, সো সেইবিলাকৰ ৰিইউজ আপোনালোকে কৰিব পাৰিব এনেধৰণে হেংকি বনায়। সো সেইবোৰ আপোনালোকৰ পেলনি নাযায়, ঠিক আছে। এনেধৰণৰ যদি হেংকি বনাব বিচাৰিছে তেনেহ'লে আপোনালোকে মানে লাইলিন কাপোৰ বা চিফনৰ বা যিকোনো টেৰিকটন সেনেকুৱা আপোনালোকে কাপোৰ ইউজ নকৰিব, কিয়নো কিচেনত যদি আপোনালোকে লাইলিন বা তেনেকুৱা ধৰণৰ কাপোৰ ইউজ কৰে, সো সেইবোৰ জুইৰ সংস্পৰ্শত আহিলে বহুতো অঘটন ঘটিব পাৰে। সো সেইটোৰ কাৰণে আপোনালোকে তেনেকুৱা কাপোৰ আপোনালোকে ব্যৱহাৰ কেতিয়াও নকৰিব। সদায় আপোনালোকে কিচেনৰ কামৰ কাৰণে কটন আৰু যিবিলাক আমাৰ লেগিংছ কাপোৰ থাকে বা
আপোনালোকে এইটো গিঞ্জি কাপোৰ বুলিও ক'ব পাৰে। চ' সেনেকুৱা কাপোৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এনেধৰণৰ কাপোৰ আপোনালোকে ব্যৱহাৰ কৰিলে ধুবলৈও সহজ পাব আৰু শুকুৱাটো একো অসুবিধা নাই। ধুনীয়াকৈ পৰিষ্কাৰ কৰি আপোনালোকে ধুই ৰাখিব পাৰিব। ঠিক আছে ফ্ৰেণ্ডছ, এনেধৰণৰ হেংকি আপোনালোকে যেতিয়া ৰন্ধা বঢ়া কৰে, চ' ৰন্ধা বঢ়া কৰাৰ সময়ত আপোনালোকে এইটো গৰম পাত্ৰ ধৰিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। বা যদি আপোনালোকে এনেধৰণৰ মানে হেংকি অলপ বেছিকৈ বনাই লয়, তেনেহ'লে আপোনালোকে মোচা মেলা কামতো এইটো ব্যৱহাৰ কৰিব পাৰিব। ঠিক লেগিংছৰ পৰা আজিৰ এই ডিজাইনটো বনোৱা আপোনালোকে কেনেকুৱা পালে মোক জনাব। যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি কৰি ল'ব। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ। ধন্যবাদ।